নমস্কার, মই অনামিকা শর্মা। এই মুহূর্তত এটা গুরুত্বপূর্ণ খবর লৈ আহিছো। যেদিকে ধারাষাৰ বৰষুণৰ ফলতেই দেখিবলৈ পোৱা গৈছিল, বিশেষকৈ উজনি অসমত অপৰিৱৰ্তিত বান পৰিস্থিতিৰ সৃষ্টি হৈছিল, যাৰ বাবে বিশেষকৈ মাজুলীত যদি আমি খবৰ কবলৈ যাওঁ, তেতিয়াহলে মাজুলীত দেখিবলৈ পোৱা গৈছিল বহু লোক গৃহহীন হৈ পৰিছিল আৰু বহু লোকে ঘৰ দুৱাৰ হেৰুৱাই ওখ স্থানলৈ ঢাপলি মেলিছিল। আৰু দেখিবলৈ পোৱা গৈছিল ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ লগে লগে নৈ উপনৈসমূহ বৃদ্ধি পাইছিল আৰু নৈ উপনৈসমূহৰ জলস্তৰ বৃদ্ধি পাইছিল, লগতে ওফন্দি উঠা পৰিলক্ষিত হৈছিল। ফেনে ফুটুকাৰে ওফন্দি উঠিছিল আৰু ফেনে ফুটুকাৰে ওফন্দি উঠাৰ পিছতেই ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছিল। আৰু এতিয়া দেখিবলৈ পোৱা গৈছে পুনৰ 5 দিনৰ পিছত মুকলি কৰি দিয়া হৈছে মাজুলীৰ ফেৰী সেৱা। দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ, যেনেকৈ বহু লোক আবদ্ধ হৈ পৰা পৰিলক্ষিত হৈছিল, তেওঁলোকে পাৰাপাৰ হ'ব পৰা নাছিল। কিন্তু শেহতীয়াভাৱে এতিয়া আমি আপোনালোকক জনাইছোঁ মাজুলীৰ ফেৰী সেৱা বৰ্তমান চলাচল হৈছে মাজুলীৰ ফেৰী। আমি দৃশ্য দেখুৱাইছোঁ আৰু এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে দ্ৰোণীপতীয়া যাত্ৰীয়ে যাত্ৰা অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে। সবিস্তাৰে খবৰ আপোনালোকৰ মাজলৈকে লৈ আহিছোঁ আৰু ইতিমধ্যে আমি আপোনালোকক এই খবৰ জনাইছোঁ যে এতিয়া দেখিবলৈ পোৱা গৈছে মাজুলী কমলাবাৰী নিমাতী ফেৰী সেৱা মুকলি কৰি দিয়া হৈছে। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ বাবে বিগত 10 দিন অৰ্থাৎ 6 দিন বন্ধৰ পাছত পানী কমাত এদিন চলিছিল, যদিও আকৌ পানী বৃদ্ধি পোৱাত পুনৰ 5 দিন ধৰি বন্ধ হৈছিল ফেৰী সেৱা। আৰু আজি দুপৰীয়াৰ ভাগত নিমাতী কমলাবাৰীৰ মাজত আৰম্ভ হৈছে গুটিয়া ফেৰী সেৱা। পূৰ্ব নদী পথ সলনি কৰি নতুন পথেৰে চলাচল কৰিছে ফেৰী সেৱা। আৰু আনহাতে বন্ধ আছে নিমাতী অফলামুখ ফেৰী সেৱা, বন্ধ আছে বুলি জানিব পৰা গৈছে। বৰ্তমান দুচকীয়া বাহন আৰু সাধাৰণ যাত্ৰীৰহে ব্যৱস্থা কৰা হৈছে। পৰৱৰ্তী সময়ত নদীৰ গতিপথ চাই চাৰিচকীয়া জাহাজৰ ব্যৱস্থা কৰা হ'ব বুলি ইতিমধ্যে বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰা এই কথা জানিবলৈ দিয়া হৈছে। আমি জনাইছোঁ মাজুলীৰ কমলাবাৰী নিমাতী ফেৰী সেৱা মুকলি কৰি দিয়া হৈছে এক ভাল খবৰ। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাইছিল, গতিকে ব্ৰহ্মপুত্ৰৰ জলস্তৰ যিধৰণে আচলতে নেৰানেপেৰা বৰষুণ সমগ্ৰ ৰাজ্যত অব্যাহত আছিল বিগত কেইটামান দিনৰ পৰা, আৰু তাৰ বাবে সৃষ্টি হৈছিল বিশেষকৈ উজনি অসমত অপৰিৱৰ্তিত বান পৰিস্থিতিৰ সৃষ্টি হৈছিল। আৰু মাজুলীত যাৰ বাবে বন্ধ কৰি দিয়া হৈছিল, ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ লগে লগে বন্ধ কৰি দিয়া হৈছিল যি আচলতে ফেৰী সেৱা, সেই ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছিল। বিগত 10 দিন অৰ্থাৎ 6 দিন বন্ধৰ পিছত পানী কমাত এদিন চলিছিল, যদিও সেই 5 দিন ধৰি বন্ধ আছিল ফেৰী সেৱা। আৰু আজি দুপৰীয়া ভাগত দেখিবলৈ পোৱা গৈছে নিমাতী কমলাবাৰীৰ মাজত পুনৰ আৰম্ভ হৈছে গুটিয়া ফেৰী সেৱা। পূৰ্ব নদীপথ সলনি কৰি নতুন পথেৰে চলাচল কৰিছে ফেৰী সেৱা। দৃশ্য দেখুৱাইছোঁ আমি আপোনালোকক, এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে পাৰাপাৰ হোৱা পৰিলক্ষিত হৈছে যাত্ৰীসকল। আৰু যিহেতুকে নদীৰ পথ সলনি কৰিছে, নতুন পথেৰে চলাচল অব্যাহত ৰাখিছে, আৰু যিহেতু দূৰ দূৰণিৰ যিসকল যাত্ৰী আছিল তেওঁলোকো আবদ্ধ হৈ পৰা পৰিলক্ষিত হৈছিল। বহু লোক বহু দূৰৰ পৰা গৈছিল, কিন্তু তেওঁলোকে আহিব পৰা নাছিল কাৰণ ফেৰী চলাচল বন্ধ কৰি দিয়া হৈছিল। আৰু বৰ্তমানে কিন্তু নিমাতী অফলামুখ ফেৰী সেৱা বন্ধ আছে বুলি জানিব পৰা গৈছে, আৰু দুচকীয়া বাহন সাধাৰণ যাত্ৰীৰহে ব্যৱস্থা কৰা হৈছে বুলি জানিব পৰা গৈছে। আৰু পৰৱৰ্তী সময়ত নদীৰ গতিপথ চাই জাহাজৰ ব্যৱস্থা কৰা হ'ব বুলি বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰা এই কথা জানিবলৈ দিছে। ব্ৰহ্মপুত্ৰ নদীত দ্ৰুতগতিত পানী যি বৃদ্ধি হ'ল, বিভিন্ন জেগাত বানপানী হোৱাৰ লগতে মাজুলীত বানপানী হয়, আৰু সেই বানপানী পৰিপ্ৰেক্ষিতত অধিক বানপানী হোৱাৰ হেতুকে মাজুলী নিমাতী কমলাবাৰী পাৰ ঘাটৰ কমলাবাৰী ঘাটত সম্পূৰ্ণৰূপে ঘাট ডুব যায়, আৰু যাৰ ফলত আমি ফেৰী সেৱা 6 দিন বন্ধ ৰাখিবলগীয়া হৈছিলে। 6 দিনৰ অন্তত আমি 4 দিনৰ আগত আমি 1 দিন ফেৰী সেৱা চলাচলৰ ব্যৱস্থা কৰিছিলোঁ। সেই 4 দিনৰ ভিতৰত যিদিনা চলাইছিলোঁ সেইদিনা আমাৰ ইতিমধ্যে 5 টিপ মাজুলীৰ পৰা 5 টিপ নিমাতীৰ পৰা চলাচলৰ ব্যৱস্থা কৰি আমি যাত্ৰীসকলক পাৰ কৰিছিলোঁ। আৰু যিদিনা আমি চলাইছিলোঁ সেইদিনাই পুনৰ পানী বৃদ্ধি হোৱাৰ পৰিপ্ৰেক্ষিতত আকৌ 5 দিনৰ পৰা অৰ্থাৎ আজি 3 দিন ধৰি ফেৰী সেৱা বন্ধ আছিল। আৰু পানী কমাৰ লগে লগে আজি তাৰিখত আমি পুৱাৰ ভাগত 2খন আমি গুটিয়া নাও নদীৰ গতিপথ অনুসন্ধান কৰি সুচল পৰিৱেশৰ নাও চলাচলৰ পৰিৱেশ বিচাৰি আমি নাও পঠিয়াইছিলোঁ। আৰু কমলাবাৰীৰ সন্মুখত আমাৰ সম্পূৰ্ণৰূপে বাম পালে, আৰু বাম পাই পুনৰ সেই ফেৰীখন ঘূৰি আহি আমি কমলাবাৰী ঘাটৰ পৰা ভকত চাপৰিৰ সন্মুখেদি আৰু কমলাবাৰীৰ সন্মুখত থকা ফেৰীঘাটটো
সম্মুখত যেটো চাপৰি আছে চাপৰিটোৰ পাছেদি আমি পৰৱৰ্তী আজি ফেৰী সেৱা দুপৰীয়া 12 বজাৰ পৰা আমি চলাচলৰ ব্যৱস্থা কৰিছোঁ। আৰু এই যি যাত্ৰা আজি যাত্ৰাত আমি কোনো চাৰিচকীয়া বাহনৰ ব্যৱস্থা কৰা নাই, দুচকীয়া আৰু খালী যাত্ৰীসকলক আমি যি চৰকাৰৰ নীতি নিয়ম বা যি বিভাগীয় যি নিয়ম সেই নিয়মৰ মাধ্যমেদি আমি সীমিত সংখ্যক যাত্ৰী আৰু সীমিত সংখ্যক মটৰচাইকেলসহ আমি প্ৰথমখন নাও কমলাবাৰী পাৰঘাটৰ পৰা 12 বজাত পঠিয়ালোঁ। পৰৱৰ্তী নাওখন আমি আপোনাৰ 1:30 বজাত পঠোৱাৰ ব্যৱস্থা কৰিছোঁ। তাৰ পাছতো আমি যত্ন কৰিছোঁ আৰু এখনমান নাও আজিৰ তাৰিখত পঠিয়াব পৰা হয় নেকি আমি প্ৰচেষ্টা অব্যাহত ৰাখিছোঁ। আৰু লগতে আমি আপোনালোকৰ মাধ্যমৰ জৰিয়তে ৰাইজক এতিয়া আহ্বান জনাওঁ, সকলো ৰাইজে গম পাইছে বৰ্তমান অৱস্থাত সমগ্ৰ অসমত বানপানী হৈছে আৰু সেই বানপানী পৰিপ্ৰেক্ষিতত আমাৰ মাজুলীৰ মূল পথকেইটা বৰ্তমান অৱস্থাত আমাৰ কমলাবাৰী পাৰঘাট বা অপালামুখ পাৰঘাট এই পাৰ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110। যিকোনো